হেল্ল' এভৰিৱান, দি আসাম ক্লাছেছলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি এটা ইম্পৰ্টেণ্ট আপডেট লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। তাৰ আগতে আপোনালোকক কৈ দিব বিচাৰিছোঁ যে বিভিন্ন ধৰণৰ গভৰ্ণমেণ্ট আৰু প্ৰাইভেট জবৰ লগতে বিভিন্ন ধৰণৰ এক্সামৰ নটিফিকেশ্যনবোৰ আপোনালোকে আপোনালোকৰ মোবাইলত পাই থাকিবৰ বাবে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰি ল'ব, তেতিয়া সকলো ধৰণৰ ইনফৰমেশ্যন আপোনালোকে আপোনালোকৰ মোবাইলত অতি সহজতে পাই থাকিব। আজি যোনটো জব আপডেট লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ তাৰ বিষয়ে মই ডিটেইলছত আপোনালোকক কৈ দিব বিচাৰিছোঁ। এই জবটো ওলাইছে ছেণ্ট এণ্টনিজ EM স্কুল বুচাইগাঁৱত। নেম অফ দ্য পোষ্ট হৈছে TGT হিন্দী। নাম্বাৰ অফ পোষ্ট আছে এটা। চেলাৰিটো আপোনালোকৰ এক্সপিৰিয়েঞ্চ আৰু স্কিলৰ ওপৰত দিয়া হ'ব। এজৰ ক্ষেত্ৰত কোনো লিমিট দিয়া নাই, যিকোনো এজৰ মানুহে এপ্লাই কৰিব পাৰিব। এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে BA/MA ইন হিন্দী কম্পালচৰিলি উইথ DLED/BED। ৱাক ইন ইণ্টাৰভিউ হ'ব, ইয়াত কোনো ধৰণৰ ৰিটেন টেষ্ট নহয়, আপোনালোকৰ ইণ্টাৰভিউ ল'ব আৰু সেই ইণ্টাৰভিউৰ বিষয়ে আপোনালোকক তেওঁলোকে ইনফৰ্ম কৰিব। তাৰ আগতে আপোনালোকে এটা কাম কৰিব লাগিব, আপোনালোকৰ CV আৰু আপোনালোকৰ ডকুমেণ্টছবোৰ তেওঁলোকক মেইল কৰিব লাগিব আৰু মেইল এড্ৰেছটো আপোনালোকে দেখিছে চাগে। মই এবাৰ মেইল এড্ৰেছটো কৈ দিব বিচাৰিছোঁ, info@SaintAntonysGosaigaon.com। এইটো এড্ৰেছত আপোনালোকৰ ডকুমেণ্টছবোৰ আপোনালোকে মেইল কৰি দিব আৰু মেইল কৰিবৰ কাৰণে লাষ্ট ডেট হৈছে 15/8/2023 তাৰিখ। গতিকে টাইম বেছি নাই, দুদিনৰ সময় আছে, গতিকে আপোনালোকে আপোনালোকৰ ডকুমেণ্টছখিনি অতি সোনকালে তাত মেইল কৰি দিব আৰু তেওঁলোকে তাৰপিছত আপোনালোকক ইণ্টাৰভিউৰ কাৰণে ইনফৰ্ম কৰিব। ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নাই, গতিকে সেইটো আপোনালোকৰ কাৰণে ভালেই হ'ব। গতিকে আশা কৰিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকে ভাল পালে। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি বিভিন্ন ধৰণৰ জব আপডেটৰ বিষয়ে আপোনালোকে আপোনালোকৰ মোবাইলত পাই থাকিবৰ বাবে। গতিকে নেক্সট আকৌ এটা মই নতুন জব আপডেট লৈ অতি সোনকালে আহি আছোঁ। তেতিয়ালৈ ধন্যবাদ।